নমস্কার, আজি আমি ফার্কাই ছিক্সৰ আৰু নতুন এটা পাৰ্ট লৈ আহিছোঁ। আজি আমি টালিয়াৰ মিছন এটা কমপ্লিট কৰিম। মিছনটো আছে আৰু ইমানো খাচ নহয়, মানে এইটো মিছন আমি দেখালে পিছৰ মিছনবিলাক মানে আপোনালোকে বুজি পাবলৈ বেছি সুবিধা হ'ব, সেইটো কাৰণে এইটো মিছন এতিয়া খেলিব লৈছোঁ হা। তেওঁ মানে কিছুমান মিছন বাদ দিছোঁ, ভাল নালাগাবোৰটো আমি বেছি ভাল লগাবোৰটো দিমেই। তেওঁ এইটো আনিছোঁ মানে কৈছোঁৱেই, পিছৰবোৰ তেতিয়া বুজি পাবলৈ বেছি ভাল হ'ব। এতিয়া আমি টালিয়াৰ লগত আগতে কি কৰিব লাগে তাইক ক'বহে, আগতে তাইৰ লগত আগতে আমি কথা পাতিম। তাৰটোৰ ওপৰতে আৰু কি আছে আৰু, ডেনিৰ কাৰণে ৱেইট কৰি আছে। ব্ৰেক দা চেইনছ, এইটো মিছন কমপ্লিট কৰিলে আমি ঘোঁৰা এটা পাম, ৰং বিৰঙৰ ঘোঁৰা এটা। আমি যে কিষ্টিলৰ গাড়ী এখন পাইছিলোঁ তাৰ এতিয়া মানে এই ঘোঁৰা এটা পাম। ইউনিক কিছুমান চখ আছে তাৰ, ঘোঁৰাটো অলপ দেখিবলৈ ইউনিক। আমি মিছনটো শিকাৰ পিছতে ঘোঁৰাটো পাম। প্ৰথমতে ইয়াত কেম্প, আমি ঘোঁৰাটোতো বিচাৰিমেই, প্ৰিজনাৰ কিছুমান আছে, সিহঁতকো আমি ৰেস্কিউ কৰিব লাগিব। আজি আমি এইটো হেৰিটোৰ কুকুৰ এটা পাইছিলোঁ নহয়, বুম বুম নাম আছিল তাৰ, আগৰ পাৰ্টটোত পাইছিলোঁ, আমি দেখাইছিলোঁ কেনেকৈ পাইছিলোঁ তাক। আজি তাক লৈ অহা নাই, গুৱাপুৰ লগত আজি আমি লাষ্ট মিছনটো খেলি লওঁ আৰু তাৰপিছতে বুম বুমক লৈ আমি ইয়াৰ পিছৰবোৰ যিমান আছে চব বুম বুমক লৈ খেলিম। গুৱাপুৰতকৈ ভাল বুম বুম এটেক কৰিবৰ কাৰণে, বহুত বহুত মজা হয়। পঠাম বাৰু বুম বুমৰ লগলৈ আমি, ইয়াৰপিছত খেলিমেই যেতিয়া আৰু চব দেখা পাম। এনেই এতিয়া ক'ত আছে, আগতে কেমেৰাটো চালে এটা দেখা পাইছোঁ, সিটো কোনোবা এটা বন্দী কৰি থৈছে প্ৰিজনৰ এটা, সেইটোকে মাৰি লওঁ। চাইছোঁ লুকাই লুকাই মাৰিব পাৰি নেকি। এটা কি হয়, প্ৰব্লেম এটা হয় মানে কি, এনিমিবোৰ আমি যেনেকৈ এতিয়া কেমেৰাটো হোৱাৰ আমি ক'ত আছে লুকাই দেখা পোৱাৰ পিছত ঘৰিয়ালটোক আমি এটেক কৰিবলৈ ক'ব পাৰোঁ, কিন্তু ঘৰিয়ালটো দি এটেক কৰোঁতে বহুত টাইম লাগে। বুম বুমে বহুত ফাষ্ট এটেক কৰে আৰু সোনকালে মাৰি পেলায়, সেইটো কাৰণে তাক লৈ আমি তেনেকৈ মাৰিম ইয়াৰ পিছৰ পৰা। ভাল লাগিব বুমৰ লগত মিছন, হ'ব বাৰু বুমৰ কথা পিছত, এতিয়াটো মাৰিব লাগে এইটো মিছন। ইয়াত প্লে ষ্টেচনৰ গেমবোৰহে খেলিম হা, মই প্লে ষ্টেচন 5 ল'ম আৰু অলপ দিন লাহে লাহে, এইটো বছৰত ল'ম, অহা নাই মানে ফ্লিপকাৰ্টত। আৰু মানে কি হয়, বেলেগৰ পৰা ল'ব গ'লে বহুত দামটো কিনিব লাগে। এইটোক মাৰিম মানে মানে এইটো পিছফালৰ পৰা মাৰিম, এইটো এখন টেনিৰ ট্ৰিগাৰ। চাওঁ কিছুমানক লগা লগা পাৰোঁ, যদি কেইটামানক শেষ কৰি লওঁ আগত, বাকী যদি আমি দেখা নাপাওঁ এনেই, সিহঁতে যদি দেখা পাই যায় উপায় নাই আৰু, তেতিয়া আমি ডাইৰেক্ট খুলি মাৰিম। এইটো ঠিকেই আছে, এইটো এইটো এলাৰ্ম এটা আছে, এলাৰ্মো আমি ডিজেবল কৰিব লাগিব। ডাইৰেক্ট খুলি মাৰিম, বঢ়িয়া, ডিজেবল কৰাৰ দৰকাৰ নাই, খুলি দিয়ে ডেষ্ট্ৰয় কৰি দিলোঁ। আৰু তাৰপিছত বচাব লাগিব, অ' নহয় ডিজেবল হোৱাই নাই, সেইটো কেমেৰাহে আছিল ওপৰত, আমি কেমেৰাটোৱে ভাঙি লওঁ। এইটো ডিজেবল কৰিলে লামডাল নাবাজিব মানে, বিচাৰিব লাগিব প্ৰিজনাৰবিলাক ক'ত ৰাখি থৈছে সিহঁতে। চাৰ্চৰুণৰ ভিতৰত য়েল্ল' কালাৰটো আছে, এইটো ইনচাইড চাৰ্চৰুণ, তাৰ ভিতৰতে আমি বিচাৰিম। এইটোৰ ওচৰত গৈ পেলাই অলপমান চকুত ওচৰতে দেখা যায়, বেলেগ বেলেগ চাগে আছে আৰু বেলেগ বেলেগ ফালে বন্দী কৰি থৈছে। বিচাৰি আছোঁ কাৰণে বিচাৰি পোৱা নাই এতিয়ালৈকে, এইফালে থাকিব নেকি, যাম যাম এইটো ফালেও যাম। এইফালে এনিমি এটা আছে নেকি, ৰেড কালাৰ অলপ হৈ থাকিলে এনিমিবিলাক ৰখি থাকে মানে হা, এইটো বিচাৰোঁতে বহুত টাইম লাগি যায়, অ' ক'তনো আছে জানো, এডাল বন্দি হৈ পেলাই এডাল পাল এটাহে আছে, সেইটো মাৰোঁ। ইয়াৰ ছালখন আনি নাই, দৰকাৰ হয় কাপোৰ চাপোৰ তেনেকুৱা কিনিবৰ কাৰণে, সেইফালে মানুহ খাই পেলালে এইটোৱে, মানুহবিলাক ইয়াত ভৰাই চাগে, এইটোক ইয়াত মুকলি কৰি দিছে হাৰামি এনিমিবোৰে। দুটা পাইছোঁ দেখা, এইটো পিষ্টল বঢ়িয়া পিষ্টল, জুই লোৱাৰ পিষ্টল এটা আছে এনেকুৱা সৰু, এডাল লোৱা নাই, এই দিগদাৰ, গাতে জুই লাগি যায়, গোটেইখন জুই লাগি যায়, আগলৈও যাব নোৱাৰি, মোৰ গাতে জুই লাগে,
আৰু তিনিটাক বচাব আছে, আমি চাৰিটাকে বচাইছোঁ দেই এতিয়ালৈকে। এইটো এনেকুৱা বাকচত গান কিছুমান পায়, এইটো এটা পাই গ'লোঁ গান। অলপ পিছত চাম এইটো কেনেকুৱা গান হয়, কেনেকৈ মাৰে এইটো, মানে মাৰি পেলাই ইয়াত কেনেকুৱা লাগে। কিছুমান গান এনিমিক, কিছুমান বিশেষ ধৰণৰ এনিমিক কিছুমান থাকে নহয়, সিহঁতক মনতে বহুত টাইম লাগে। এটা এনিমিক মোৰ এটা এনিমিক মাথাডাল লাহিলে বেয়া হৈ যায়। এই মানে এইটো কি হয়, নাম পাহৰিছোঁ নহয়, কেচ কেচৰ নিচিনা এটা পুইজন, পুইজন এটা লৈ আহে গাত মাৰে এইটো, যেনেকৈ কাহ চাহ হৈ যায় সেইডালি গাত মাৰিলে। এই সেইডালক মাৰিবৰ কাৰণে বহুত দিগদাৰ, আৰু জুইজোপাও লৈ থাকে, কালে জুইকালো মাৰে। পুৰাকৈ কাপোৰ চাপোৰ ড্ৰেছ ধুনীয়া হয়, সেইটো ৰকেট লাঞ্চাৰেই হ'ব। আমি ৰকেট লাঞ্চাৰ এটা পাই গ'লো হাঁ, এইটা মজা এটা, তিনিটা চাৰিটা থাকে নে তিনিটা থাকে দেখা নাপালো নহয়। আৰু এনিম পিছনক বিচাৰি বিচাৰি এতিয়া ইহঁতকে মাৰিব লগা হৈছে, ক'তনো আছে বিচাৰি নাপালোঁ বাকী তিনিটা। হেলিকপ্টাৰ অহাৰ সম্ভাৱনা আছে হা, এইটো কাৰণে আমি মেচিন গান ৰাখি থৈ দিছোঁ। এইখন গোটেইখন জুই লাগি গ'ল, আমি অকল আঠাৰ মাৰিছিলোঁ নাই এইটো গাত। আৰু তাক ক'ত আছে, এইটো পদতে যাওঁ আমিতো, তাৰতো সি ভাবিছে মই তাক দেখাই নাই, এইটো পিছত মাৰিম আমি আহি পেলাই। এই পিছনৰ কেইটাক বিচাৰি লওঁ ৰ কোনফালে আছে, সি তাৰতো ওপৰত বহি লুকাই আছে, সেইটো কাৰণে আমি তাক পিছত মাৰিম। তলাডাল নামাৰে কি, তুমি ছোৱালী দেই, আমি ছোৱালী নে ল'ৰা, আমি ছোৱালী ছোৱালী অঁ কলাৰ নিচিনা যে অকণ ধৰিব নোৱাৰিলোঁ, মানে হেয়াৰ ষ্টাইলটো মানে ল'ৰাৰ নিচিনা এটা এনেকুৱা হেয়াৰ ষ্টাইল এটা এনেকুৱা বাহিৰবিলাকত বাহিৰৰ দেশত এইটো হেয়াৰ ষ্টাইল মানে প্ৰচলিত হাঁ, সেইটো কাৰণে তেনেকুৱা নিচিনা ভাবিলোঁ, ছোৱালী মানে ল'ৰাৰ নিচিনা ভাবিলোঁ, নহয় ছোৱালীয়ে হয় এইটো লাষ্ট ভইচ কাট হেয়াৰ ষ্টাইল। আমি প্ৰিজনক গোটেইকেইজনকে বচালোঁ আৰু কাম হোৱাই নাই, তালিয়াৰ আৰু কাম দিছে আমাক, চিকিউৰিটি কেমেৰাছ অল অভাৰ দিছ প্লেচ, সাম ফুটেজ কুড চেঞ্জ, কিবা এটা হেক কৰিব লাগিব আন্ডাৰ ছিষ্টেমৰ পৰা হাম, ব্ৰডকাষ্টিং ফুটেজ কিছুমান, লুক ফৰ দা কন্ট্ৰল ৰুম, মেক্সিমাস মাতানজা সন্তু গ্ৰুপ, এইটো গ্ৰুপত তালিয়াৰ বিশ্ব আৰু আমি পাউলক লগ পাইছিলোঁ। এতিয়া কোন কি হয় মানে কোন কেনেকুৱা ধৰণৰ কাম কৰে আমি ক'ম, তালিয়া মানে গান চান গায় তেনেকুৱা ডি জে, ডি জে বিশ্ব পাউলো ডি জে, সি মিউজিক মজা মিউজিক চিউজিক বনায় ধুনীয়া, আল্টিমেট ডি জে, তালিয়া গান গায় হিপ হপ গান। আৰু তাৰপিছত আমি বিশ্বক লগ পাইছিলোঁ নহয়, কি বুলি কয় এতিয়া তাৰ সেইটোৱে পাৰিছত, বিশ্ব অলপ হেকাৰ টাইপ তেনেকুৱা আৰু। তাৰপিছত আৰু কিবা যে তাৰ বিষয়ে আমি ভালকৈ গম পাম ক'ম আৰু হাঁ। হেলিকপ্টাৰ এখন আহিছে হাঁ, এইটো কাৰণে আঁকি থৈছিলোঁ আমি, এইডাল গান মজা, বন্দুকটি মাৰোঁ হেলিকপ্টাৰ বহুত টাইম লাগে, আৰু চুপ্ৰিমতোনো কিয় এনেই খৰচ কৰিব লাগে ন, চুপ্ৰিমৰ টেং চেং আহিলে বেছি কামত আহে। আৰু মেচিন গান আছে যেতিয়া আৰু হেলিকপ্টাৰ এই উৰুৱাই দিম মেচিন গান দি আমি। আৰু এটা পিষ্টল গ'ল হাঁ, MP5K ছিষ্টেমটো এতিয়া আমাৰ ডাউনলোড হৈ আছে, 100% পৰা হ'ব লাগিব, 2%হে হৈছে। আমি এতিয়া এইটো এনিমিবিলাক আহি গৈছে মানে আমি হেক কৰা দেখি গম পাইছে, আৰু সিহঁতক মানে আমি এতিয়া বাধা দিব লাগিব, এইটো যাতে আমাৰ হেক কৰিছোঁ ন, এইটো যাতে বন্ধ কৰি নিদিয়ে মানে ডেষ্টৰ কৰি নিদিয়ে, তাৰবাবে আমি বাধা দিব লাগিব এনিমি। এতিয়া কাম আৰু এতিয়া 100% নহ'লে ৰখিব লাগিব, আৰু অলপ সময় লাগিব, পটককেতো 100% নহয়, মাৰি ল'ম এতিয়া ইহঁতক এটা এটাক মাৰিম, এইফালৰ পৰা আহিছে নেকি,
এইকেইটাক মাৰোঁতে বেছি টাইম নালাগে, সোনকালে মৰে। কিছুমান আছে বহুত টাইম লাগে, সিহঁতৰ কাৰণে আকৌ এইটো সৰু পিষ্টলে কাম নিদিয়ে, অলপ ডাঙৰ বন্দুক কিছুমান লাগে। এইকাল আহিছে, ইহঁতটো মাৰিম আমি, চবকে মাৰিম। মাৰি পেলাই মাৰি পেলাই তাৰপিছত যামগৈ আৰু ইয়াৰ পৰা। এতিয়া ছিষ্টেম শেষ হোৱালৈকে ৰখিব লাগিব আৰু। কিমান পাৰ্চেণ্ট হৈছে? 43। এইটো এইডাল মাথাডাল বেয়া হৈছে, এইডাল আহিলে ৰকেট লাঞ্চাই দি উৰি ক'ৰবাত ফুৰি দিলে এইকেইটা। এইটো কাৰণেও কাম দিয়ে, এইটোক মাৰিবৰ কাৰণে। এই কাহাতে জুই লাগিল, মই খুব বেয়া পাৰোঁ, মাথাৰ বেয়া হৈছে মই এইটো আহিলে। আকাশত বিজু দিছোঁ, বৰষুণ আহিব নেকি? হেলিকপ্টাৰ এখন আহিছে। বন্দুকৰ গুলি নষ্ট নকৰোঁ আমি, মেচিন গান ইউজ কৰিম। মেচিন গান আছে যেতিয়া আৰু আমাৰ ওচৰত। ডেষ্ট্ৰয় হ'লেই আৰু। আৰু অলপ বাকী আছে, কমপ্লিট হ'বলৈ। আমি হেক কৰি আছোঁ যে ছিষ্টেমটো, আমি গেছলিন চেচলিন অলপ কালেক্ট কৰি লৈছোঁ দেই। ছিষ্টেমটো হেক হয় মানে, বেছি পাৰ্চেণ্টেজটো নাই, অলপ আছে। হৈ গ'ল, হৈ গৈছে কমপ্লিট 100%। It's clear down here and I got the footage. এটো কমপ্লিট হবাৰ মিশন, বেছি কাম নাই। এইটো কি আছে, এইখিনি কি বি এমো আৰু মেডিচিনো পালো অলপ। Just do your thing, Talia. Okay, meet me at that shitty Anton statue by the front gates. This is where Antonৰ ষ্টেচু সৰ লক কৰিব দিছে দেই Talia, গৈ আপোনাকে বুজি পাই দিও, কৈ দিছো আৰু তেওঁ। এন্টন ষ্টেচুৱে সেইটোৱে গোটেইখনতে বনাই দিছে এইটো। ইয়াততো কাক মাৰিমটো গম পাইছে ন? এই নাম তালে মনত নাই মোৰ, তাক মাৰিম আমি। মুঠতে লেডি এজনী, তাইক মাৰিম। এন্টনৰ খাছ বুলি কৈছিলোঁ নহয়, ৱাইফে আৰু এন্টনৰ ৱাইফ, তাইক মাৰিম আমি। মাৰ কেঁচানে কি আছে নামটা, অলপ ইউনিক নামটো, সেইটো কাৰণে মানে ফুটি উঠা নাই মুখত মোৰ নামটো। এইটো জেপ্ৰা, কালাৰে কৰিব লাগে গোটেইটো। এই ঘোঁৰাও জেপ্ৰা নহয়, কি ফালতু বে মই, এই মানে কি জেপ্ৰা নিচিনা দেখা গৈছে ন এইটো কাৰণে। জেপ্ৰা গাত এনেকুৱা আচ থাকে ন, এইটো কাৰণে মুখত জেপ্ৰা ঘটি গ'ল। জেপ্ৰা নহয়, ঘোঁৰা হয় এইটো। এতিয়া মই ঘোঁৰা মাতিলে আহি যায় ন আগতে, এতিয়া ইয়াকো মাতিব পাৰিম মানে।